মই ডায়েটিচিয়ান ঋতুমণি। ৱেইট লছ কৰিব যোৱাতে এনেকুৱা কিছুমান খাদ্য বস্তু আছে যি খুবেই বেছি পপুলাৰ হয়। ওটছ ইমানেই বেছি পপুলাৰ হয়, ইয়াক অকল ফেট লছ নহয়, হেল্ডি বুলি ভাবি সৰু বাচ্ছাৰ পৰা আৰম্ভ কৰি ডাঙৰ বুঢ়া মানুহলৈকে ইয়াক খায় আৰু প্ৰায় সকলো ঘৰতে ইয়াক খোৱা হয়। এইকাৰণে ইয়াত পেকেটতে সিহঁতে লিখিছে ট্ৰাষ্টেড বাই নিউট্ৰিচনিষ্ট। কিন্তু ওটছ খোৱাতে বা বিশেষকৈ ফেট লছ কৰিব যোৱাতে বা ৱেইট লছ কৰিব যোৱাতে ওটছ এনেকৈ কিছুমান পদ্ধতিত খোৱা হয় যিটো একেবাৰে সুইটেবল নহয়। আৰু এনেকুৱা টাইমত কিছুমান ৰং টাইমত আপোনালোকে ওটছ কনজিউম কৰি আছে, তাৰ কাৰণে আপোনালোকে ফুল্লি বেনিফিট পোৱা নাই। আজি মই তাৰে বিষয়ে ক'ব আহিছোঁ। ভিডিঅ'টোত আগবঢ়াৰ আগত এটা ইণ্টাৰেষ্টিং কথা আপোনালোকক ক'ব আছে যে য'ত সকলোৱে ওটছ খাই আছে, য'ত সকলো ভিডিঅ'তে আপোনাক ৰিকমেণ্ড কৰি আছে যে ওটছ খাব লাগে ফেট লছ কৰিবলৈ, এজ এ ডায়েটিচিয়ান এজ এ নিউট্ৰিচনিষ্ট হৈ মই কিন্তু ওটছ ৰিকমেণ্ড নকৰোঁ। মোৰ যিমান ক্লাইণ্টছ আছে সিহঁতে ওটছ নাখায়। Wait a minute. Who are you? সো কিয় মই কৈছোঁ এইটো কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, কিয় মই ওটছ মোৰ নিজৰ ক্লাইণ্টক ছাজেষ্ট নকৰোঁ বা আপোনালোককো মই ইমান ছাজেষ্ট নকৰিম, কিন্তু আপোনালোকৰ চইচ আছে, আপোনালোকে নিশ্চয় খাব পাৰে। মোৰ পইণ্ট অফ ভিউটো আপোনালোকক মই ভালকৈ ডিছক্ৰাইব কৰি দিম। তাৰ আগতে মই ক'ব খুজিছোঁ যে ওটছ কি হয়, ওটছ বস্তুটো কি হয়। ওটছ একচুৱেলি এটা চিৰিয়েল হয়, গ্ৰেইন হয়, যেনেকৈ চাউল, গম এনেকুৱা সেনেকৈ ওটছ হয়। বাট যিটো আমি পেকেটত পাওঁ ইটছ ৰোল ওটছ হয়, ৰোল ওটছ বা ইনষ্টেণ্ট ওটছ হয়, যাক প্ৰচেছ কৰা হৈছে। চ' পেকেটৰ ৰোল ওটছ বা ইনষ্টেণ্ট ওটছটোক প্ৰচেছ কৰা হৈছে, এইটো একদম নেচাৰেল ফৰ্মত নাই। আৰু এইটো কাৰণতে মোৰ প্ৰথম যিটো ৰিজন হয় মই ৰিকমেণ্ড নকৰোঁ হ'ল এইটো প্ৰচেছ হয়, পেকেটিং হয়। মই প্ৰচেছ এণ্ড পেকেটিং ফুডছৰ এগেইনষ্টত কিয় most of the time আমি এইবিলাকে খাই থাকোঁ। আৰু এগেইনষ্ট মানে এনেকুৱা নহয় যে আপুনি কেতিয়াও নাখাব, বাট তাতেই মোৰ ছেকেণ্ড ৰিজনটো আহি যায় যে ইটছ অভাৰ পপুলাৰাইজড, বেছি পপুলাৰ হৈ গৈছে। তাত যিমান গুণ আছে তাতকৈ বেছি তাৰ নামহে আছে, মানে নাম বেছি কাম কম এনেকুৱা। চ' ওটছৰ তুলনাত বহুত এনেকুৱা খাদ্য আছে, আমাৰ অসমীয়া খাদ্য ইমান আছে যে ওটছক ফেইল কৰি দিব, কিন্তু আমি সেইবিলাক নাজানো। সেইকাৰণে মই মোৰ নিজৰ খাদ্য, মোৰ নিজৰ অসমীয়া, আমাৰ অসমৰ খাদ্যবিলাক লৈ কিনে বেছি আগুৱাই লৈ যাব খুজিছোঁ, তাৰ কাৰণে মই ওটছ ৰিকমেণ্ড নকৰোঁ। থাৰ্ড ৰিজন মই কিয় ওটছ ৰিকমেণ্ড নকৰোঁ, বিকজ অফ দ্য টেষ্ট, কাৰণ এইটো টেষ্টটো বেছি একচেপ্টেবল নহয়। বেছিভাগ মানুহে ওটছ খায় কাৰণ খাব লাগে, কাৰণ ফেট লছ কৰিব লাগে, কাৰণ হেল্ডি, কাৰণ এচিভ কৰিব লাগে নিজৰ হেল্থ গ'ল, বাট টেষ্টৰ কাৰণে বহুত কম মানুহে খায়। কিন্তু এটা ছাষ্টেইনেবল ডায়েটত, মানে যিটো ডায়েট আপোনাক বহুত আগুৱাই লৈ যাব, তাতে টেষ্ট বহুত ইম্পৰ্টেণ্ট হয়, টেষ্টৰ লগত বেছি কম্প্ৰমাইজ কৰিব নোৱাৰে। সেইকাৰণে মই ওটছ ৰিকমেণ্ড নকৰোঁ মোৰ নিজৰ ক্লাইণ্টছবিলাকত। কিন্তু ওটছ খোৱাটো বেয়া নেকি? একেবাৰে নহয়, ওটছ আপোনালোকে খাব পাৰে, কিন্তু কিছুমান নিয়ম আপোনালোকে মানি চলিব, কিছুমান ফুড কম্বিনেশ্যন আপোনালোকে মানি চলিব। কাৰণ আপোনালোকে নজনাতে বা অজানিতে এনেকুৱা ভুল কৰি আছে যে কিছুমান ৰং ফুডৰ লগত কম্বাইন কৰি আছে, সেইকাৰণে আপোনালোকে ভালকৈ বেনিফিটো পোৱা নাই। আৰু ৰং টাইমিংছতো আপোনালোকে ওটছ খাই আছে, সেইকাৰণে আপোনালোকে ভালকৈ বেনিফিট পোৱা নাই। চ' এইটোৱে মই শ্বেয়াৰ কৰিম। ফাৰ্ষ্ট যিটো আপোনালোকে ভুল কৰে, ওটছক আপোনালোকে মিল্কৰ লগত মিক্স কৰি খায় একেলগে, গাখীৰ আৰু ওটছ। চ' এইটো এটা ৰং কম্বিনেশ্যন হয় যদি আপুনি ফেট লছ কৰিব খুজিছে, কাৰণ গোটেই মিলটো আপোনাৰ কেলৰি ডেন্স হৈ গ'ল। এতিয়া এইটো মিলে আপোনাক কি কৰিব, যেতিয়া আপুনি গাখীৰৰ লগত গ্ৰেইনছ মানে মিক্স কৰে, গাখীৰৰ লগত ভাতেই হওক বা গাখীৰৰ লগত আপোনাৰ দালিয়াই হওক বা যি খায় আপোনালোকে, তেতিয়া এইটো যিটো টেণ্ডেঞ্চি হয় আপোনাক গেইন কৰাৰ কাৰণতহে হেল্প কৰিব। যদি আপুনি গেইন কৰিব খোজে তেন্তে কিন্তু আপোনাৰ কাৰণে বেনিফিচিয়েল হ'ব পাৰে, কিন্তু ফেট লছৰ ক্ষেত্ৰত গাখীৰৰ লগত মিক্স নকৰিব। ছেকেণ্ড ৰং কম্বিনেশ্যনটো হয় যে ওটছৰ লগত বহুতে ফ্ৰুটছ মিক্স কৰি লয়, বহুত ফ্ৰুটছ মিক্স কৰি কেনে ওটছ গাখীৰ মিলাই কেনে খায়। চ' তেনেকৈ নাখাব আপোনালোকে, কিন্তু ওটছক দৈ দি খাব পাৰে, তেতিয়া কিন্তু বেনিফিটছ পাব আপোনালোকে, বাট মিল্কৰ লগত মিক্স কৰিব ট্ৰাই নকৰিব। ছেকেণ্ড বস্তুটো হ'ল যিটো হ'ল টাইমিংছ বহুত বেছি ইম্পৰ্টেণ্ট হয়। মেক্সিমাম মানুহে ৰাতিপুৱা ওটছ খায়, বহুতে আকৌ দুপৰীয়া ওটছ খায়, কিন্তু আৰু তাতকৈ বেছি মানুহে ওটছ ৰাতি খায়। ভাবে ৰাতি ভাত খাব নালাগে, ৰুটি খালে হজম নহয়, কিন্তু সেইকাৰণে ওটছ খায়। বাট ৰাতি আমাক এনেকুৱা খাদ্য বস্তু লাগে যিটো লাইট হয় আমাৰ বডিৰ কাৰণে। ইয়াতে বহুত বেছি ফাইবাৰ আছে, তাৰ কাৰণেই ইয়াক ৰিকমেণ্ড কৰা হয় আপোনাৰ ফেট লছৰ কাৰণে বা যিকোনো হেল্থ গ'ল এচিভ কৰিবৰ কাৰণে বা আপোনাৰ ডায়েবেটিছ কণ্ট্ৰল কৰিবৰ কাৰণে। চ' ৰাতি খালে কি হয়, আপোনাৰ যেতিয়া ফাইবাৰ বেছি হয় পেটত, তেতিয়া গণ্ডগোল হৈ যায়, টোপনি ভালকৈ নহয়। টোপনি ভালকৈ নহ'লে আপোনাৰ কি হ'ব, ভালকৈ ফেট লছো নহ'ব, কাৰণ টোপনি নহ'লে একোৱে ঠিক নহয়। আৰু যেতিয়া ওটছ খায় আপোনালোকে ভালকৈ ছেটিছফাইড ফিল নহ'লে এগেইন ৰাতি আপোনালোকে অলপমান ব্লটিং ফিল কৰে, গেছ ফিল কৰে। চ' সেইকাৰণে আপোনালোকে ৰাতি এভইড কৰিব। এতিয়া আপোনালোকৰ মনত কুৱেশ্যন আহিব পাৰে যেন ৰাতি কি খাওঁ তেনেহ'লে? ৰাতি খাবলৈ আমাক অপশ্যন লাগে, ভাত খাব নোৱাৰোঁ, ৰুটি খাব নোৱাৰোঁ, ৰুটি খালে প্ৰব্লেম হয়, ওটছো এতিয়া বাইদেৱে খাবলৈ মানা কৰিছে, তেন্তে কি খাম?
ৰাতি খাবলৈ বহুত অপচনছ আছে, কিন্তু যদি আপুনি এতিয়াও ভাত খাই আছে, মই ক'ম ভাত বন্ধ নকৰিব। ভাত বেয়া বস্তু নহয়। ইভেন মোক যদি কোৱা হয়, যদি চলি মোৰ ওপৰত এৰি দিয়া হয় যে আপুনি কি খাব লাগে ৰাতি, মই আপোনাক ভাতে খাব দিম। আচ্ছা। কিন্তু কিছুমান নিয়ম আছে ভাত খোৱাৰ। ভাতৰ খোৱাৰ কিছুমান নিয়ম আছে, তেতিয়াহে আপোনালোকে ভালকে বেনিফিট পাব তাৰ। নেক্সট ভিডিঅ'ত মই শ্বেয়াৰ কৰিম ৰাতি ডিনাৰৰ অপচন। ৰাতি আপোনালোকে কি খাব পাৰে। চ' চেনেলটোলৈ লিংক কৰিব, ছাবস্ক্ৰাইব কৰি দিব, ফ'ল' কৰি দিব, কাৰণ ইমান বেছি ইনফৰমেশ্যন আছে ৱেবছাইটত, গোটেই ইউটিউবত, সকলোৱে শ্বেয়াৰ কৰি আছে। জিম ট্ৰেইনাৰ শ্বেয়াৰ কৰি আছে ডায়েট, আপোনাৰ কলিগ শ্বেয়াৰ কৰি আছে, কোনোবাই জাষ্ট 2টা কিতাপ পঢ়িছে তাকো শ্বেয়াৰ কৰিছে ফেট লছ টিপ, তাৰপিছত কোনোবাই 2 ঘণ্টাৰ এটা ছেশ্যন লৈছে, নিউট্ৰিচনিষ্ট বুলি কৈ আছে নিজকে, বহুতে 3 মাহৰ ছেশ্যন লৈ কেনে কৈ আছে নিউট্ৰিচনিষ্ট। আমি 5 বছৰ পঢ়িছোঁ ডিগ্ৰী, তাৰপিছত পষ্ট গ্ৰেজুৱেট, তাৰপিছত প্ৰেক্টিচ কৰিও এতিয়াও নিজকে আপগ্ৰেড কৰি আছোঁ। কিবা এটা কথা কোৱাৰ আগতে বহুতখিনি চাই ল'ব লাগে, বাট আজিকালি মানুহে যিহেতু ছ'চিয়েল মিডিয়াটো ইমান এক্সেচিবল হয়, বহুতে নিজৰ এক্সপিৰিয়েঞ্চবিলাক কয়। এক্সপিৰিয়েঞ্চ কোৱা ঠিক আছে, বাট মোৰ এক্সপিৰিয়েঞ্চ আপোনাৰ তাতে কাম কৰিব, ইটছ নট এ ৰাইট থিং, বা এইটো সদায় এপ্লিকেবল নহয়। চ' আপোনালোকে যিটো অথেণ্টিক চ'ৰ্চ হয় সেইটো ফ'ল' কৰক, কাৰণ ইমান কঠিনে নহয়, একেবাৰে ইমান কঠিন নহয় এইটো বস্তু ফেট লছ কৰা। আৰু ফেট লছতকৈও ইম্পৰ্টেণ্ট কঠিন নহয় বেমাৰবিলাক ঠিক কৰা, আৰু তাতেই মানুহ ভুল কৰে। একচুৱেলি ডক্টৰবিলাকেও অকল ফেট লছৰ ওপৰতহে বেছি ৰিকমেণ্ডেশ্যন হয়, যাওক আপুনি ফেট লছ কৰি আহক। একচুৱেলি এইটো নহয়। ফেট লছ নকৰাকেও যদি আপুনি নিউট্ৰিশ্যন ইণ্টাৰভেনশ্যন লয়, আপোনাৰ বডিত যদি নিউট্ৰিশ্যন ডেফিচিয়েঞ্চিবিলাক আপোনালোকে ঠিক কৰিব পাৰে, আপুনি কিন্তু নিজৰ হেল্থ গ'ল এচিভ কৰিব পাৰে। মই আগন্তীয় ভিডিঅ'ত মোৰ এটা ক্লাইণ্ট ষ্টৰী শ্বেয়াৰ কৰিম, য'ত ক্লাইণ্টে নিজৰ ৱেইট লছ নকৰাকৈ নিজৰ PCOD কিয়ৰ কৰিছে। PCOD নিচিনা য'ত প্ৰব্লেম, য'ত সকলোৱে ৱেইট লছ কৰি থাকে, তাতে উইদাউট ফেট লছ কৰি, মানে ফেট লছ হোৱা নাই বা ৱেইট লছ হোৱা নাই, তেতিয়াও তেওঁ PCOD ঠিক কৰিছে অকল নিউট্ৰিশ্যন ইণ্টাৰভেনশ্যন। What? Bro, what are you talking about, man? বহুত বস্তু তেওঁ খাব লগা হৈছে, বহুত ভাল বস্তু খাব লগা হৈছে। চ' আপোনালোকে এনেকুৱা ষ্টৰিজ জানিবলৈ, এনেকুৱা টিপছ জানিবলৈ চেনেলটো ফ'ল' কৰিব নাপাহৰিব। আকৌ লগ পাম, তেতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, বেল আইকনটো প্ৰেছ কৰি দিব, আৰু তেতিয়ালৈকে নিজৰো ধ্যান ৰাখিব। তেতিয়ালৈকে ইট লোকেল, ইট ছিজনেল, ষ্টে এক্টিভ। ওম শান্তি। ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে।